নমস্কাৰ টাইম এটৰ সমূহ দৰ্শকক মই মনোজ দৰাই স্বাগতম জনাইছোঁ সমগ্ৰ ৰাজ্যতে বৰ্তমান যি কৰোণা মহামাৰী সেই মহামাৰীৰ যি বিভীষিকা চলি আছে সেই বিভীষিকাক লৈ যথেষ্ট চিন্তিত আৰু যথেষ্ট সচে সচেতন হৈছে ৰাইজ সচেতন হৈছে সমাজৰ প্ৰত্যেকজন লোক সচেতন হৈছে এই লৈ যথেষ্ট লোকে নিজৰ নিজৰ যিখিনি দায়িত্ব পালন কৰি আছে কিন্তু প্ৰশ্ন উঠিছে শিশুসকলৰ বাবে কেনেকুৱা ধৰণৰ তেওঁলোকৰ দায়িত্ব হ'ব বা শিশুসকলক কিদৰে অভিভাৱকসকলে যত্ন ল'ব এই সকম সমগ্ৰ কথাখিনি জানিবৰ বাবে আমি উপস্থিত হৈছোঁ শিশুৰ বিশেষজ্ঞ ডাক্তৰ প্ৰাকৃতিশ বৰা ডাঙৰীয়া ওচৰলৈ আহিছোঁ আমি তেখেতৰ পৰা সমগ্ৰ কথাখিনি জানিব চেষ্টা কৰিম যে শিশুসকলৰ যদি এনেকুৱা ধৰণৰ ক'ভিড সংক্ৰমণৰ যদি লক্ষণ কেনেকুৱা ধৰণৰ হ'ব পাৰে বা ক'ভিড হোৱাৰ পিছত তেওঁলোকক কিদৰে যত্ন ল'ব এই সমগ্ৰ কথাখিনি জানিম আপোনাক পোনপটীয়াকৈ আমি টাইম এটলৈ স্বাগতম জনাইছোঁ ধন্যবাদ আমি জানিব বিচাৰিছোঁ যে যিটো কভিড সংক্ৰমণ চাৰিওফালে হৈ আছে এতিয়া যথেষ্ট সচেতন হ'বলগীয়া হৈছে ৰাইজ প্ৰত্যেকজন লোকেই সচেতন হ'বলগীয়া হৈছে শিশুৰ ক্ষেত্ৰত আপোনাৰ পৰা যদি আমি অকণমান জানো প্ৰথমে কেনেকুৱা ধৰণৰ লক্ষণ কেনেহে কেনেকুৱা ধৰণৰ হ'ব সেই অকণমান আপোনাৰ পৰা জানিব বিচাৰিছোঁ এতিয়া প্ৰথম দৌৰটোত কি আছিলে যে শিশু বৰ বিশেষ আক্ৰান্ত হোৱা নাছিলে আমি দেখা পাইছিলোঁ যে দুই শতাংশ যিমানবিলাক বেমাৰী আছিল তাৰ দুই শতাংশৰহে মানে শিশুৰ এই ৰোগটো আক্ৰান্ত হৈছিলে কিন্তু এতিয়া দ্বিতীয় ঢৌটোত কি হৈছে যে এই পৰিমাণটো বাঢ়ি গৈছে সংক্ৰমণৰ যোনটো হাৰ শিশুৰ ক্ষেত্ৰত সেইটো অলমষ্ট এঘাৰ পাৰ্চেণ্ট মানে এঘাৰ শতাংশ হ'লে বাঢ়ি গৈছে এতিয়া কৈ আছে যে আমি তৃতীয় ঢৌ তৃতীয় ঢৌত এই বস্তুটো আৰু হয়তো বাঢ়িব গতিকে এইবাৰ আমি যথেষ্ট বেছি পৰিমাণে শিশুক দেখা পাইছোঁ যে শিশু আক্ৰান্ত বেছিকৈ হৈছে যাবৰ তুলনাত কিন্তু হ'লেও যোনবিলাক চিৰিয়াছ বেমাৰ এই ক'ভিডৰ পৰা যোনবিলাক চিৰিয়াছ বেমাৰ হয় নিমনিয়া হয় বা অক্সিজেনৰ লেভেল কমি যায় মৃত্যুৰ মুখতো পৰে চ' তেনেকুৱা ধৰণৰ হেৰিটো কিন্তু শিশুৰ ক্ষেত্ৰত এতিয়াও কম গতিকে সেইটো ফালৰ পৰা শিশুবিলাক এতিয়াও সুৰক্ষিত হৈ আছে কাৰণ বেমাৰটো হ'লেও বেছিকৈ হৈছে বেমাৰটো কিন্তু বেমাৰটো বেছিকৈ হ'লেও তাৰ পৰা চিৰিয়াছনেছ যোনটো হৈছে সেইটো খুব এটা বেছি পৰিমাণে আমি দেখা পোৱা নাই এতিয়া শিশুৰ আমি যত্নৰ কথা কৈ আছোঁ যে ক'ভিড বেমাৰটো ডাঙৰ মানুহ আৰু শিশুৰ ক্ষেত্ৰত পৃথক নহয় সেইটো একেটাই হয় একেটা ধৰণৰে হয় কিন্তু শিশুৰ ক্ষেত্ৰত কি হয় এই বেমাৰটো বা ভাইৰাছটো ভিতৰলৈ যাবলৈ যোনটো আমাৰ ৰিচেপ্টৰ থাকে এ চি টু ৰিচেপ্টৰ বুলি আমি যোনটো কওঁ সেই ৰিচেপ্টৰটো শিশুৰ উশাহৰ ৰাস্তাটোত কম পৰিমাণে থাকে ফলত ভাইৰাছটো শিশুৰ গাত সহজতে সোমাব নোৱাৰে আৰু সেইটোৱে এটা মই ভাবোঁ যে কাৰণ যে শিশুৰ ক্ষেত্ৰত ইনফেকশ্যনটো কমকৈ হৈছে আৰু ইনফেকশ্যনটো হ'লেও ভাইৰেল ল'ড যোনটো মানে যোনটো পৰিমাণত যোনটো হাৰত ভাইৰাছটো আমাৰ শৰীৰলৈ সোমায় সেই হাৰটো কমি কমি যায় বা কম পৰিমাণে ভাইৰাছটো ভিতৰলৈ সোমায় আৰু ফলত যোনবিলাক চিৰিয়াছনেছ সেই বেমাৰটোৰ পৰা হয় শিশুৰ ক্ষেত্ৰত সেইবিলাক কমকৈ আমি দেখা পাইছোঁ আমি যদি সুধিবলৈ যাওঁ আপোনাৰ যিটো ক'ভিড সংক্ৰমণ ক'ভিড যি সংক্ৰমণ হৈছে কেনেকুৱা ধৰণৰ লক্ষণবিলাক দেখা পালে মানুহ অভিভাৱকসকল সতৰ্ক হোৱা উচিত ক'ভিডটো এটা ভাইৰেল বেমাৰ আৰু ভাইৰেল ফ্লু ফ্লু হ'লে যেনটো হয় আমাৰ যে জ্বৰ হয় গাৰ বিষ হয় চৰ্দি হ'ব পাৰে কিন্তু এটা কথা যে ক'ভিডৰ ক্ষেত্ৰত চৰ্দিৰ পৰিমাণটো কমকৈ দেখা যায় নাকৰ যোনবিলাক চিমটম মানে নাকটো বৈ থকা হাঁচিওৱা এইবিলাক বস্তু ক'ভিডৰ ক্ষেত্ৰত কমকৈ হয় কিন্তু ডিঙিৰ যোনটো খচখচনি হয় বা ডিঙৰ শুকান কাঁহ হয় সেই বস্তুবিলাক ক'ভিডৰ ক্ষেত্ৰত বেছিকৈ হয় কিন্তু এইটো হৈছে যে কমন ফ্লুৰ লক্ষণ কিন্তু এতিয়া আমি শিশুক পাইছোঁ যোনবিলাক শিশুৰ অলপমান বেলেগ ধৰণে আহিছে আমাৰ ওচৰলৈ যে কিছুমানৰ জ্বৰ চৰ ইমান বিশেষ নাই কিন্তু হয়তো বমি হৈছে বা পেটৰ অসুখ হৈছে মানে পায়খানা ঢিলা পায়খানা কৰিছে আৰু অলপমান হয়তো জ্বৰ চৰ থাকিবও পাৰে নাথাকিবও পাৰে চ' তেনেকৈ ধৰণে আহিছে যে পেটৰ বেমাৰ হৈ পেলাই আহিছে কিন্তু আচলতে হৈছে ক'ভিড ঠিক তেনেকৈ কিছুমানৰ চকু ৰঙা হৈ পেলাই আহিছে কিছুমানৰ গাত ৰেচ মানে যেনেকৈ আমাৰ মিজোছ বা চিকেন পক্স হ'লে যেনেকৈ আমাৰ শৰীৰত ৰেচ হয় গাৰ ওপৰত কিছুমান দাগ আহে সেনেকুৱা ধৰণৰ ৰেচ হৈ পেলাইও কিছুমান শিশুক আমি পাইছোঁ গতিকে বিভিন্ন ধৰণৰ বেলেগ বেলেগ ধৰণেও ক'ভিড এতিয়া আমাৰ শিশুৰ ক্ষেত্ৰত দেখা দিছে এতিয়া এটাই কথা মই ক'ম যে যিকোনো চিমটম বা যিকোনো যিকোনো শাৰীৰিক লক্ষণ যোনটো অলপ বেলেগ ধৰণৰ হৈছে তাত আমি সদায় ক'ভিডৰ কথা মনত ৰাখিব লাগে যে আপোনাৰ গাটো যদি খুব দুৰ্বল লাগিছে জ্বৰ নাথাকিব পাৰে কিন্তু গাটো খুব বেয়া লাগি আছে দুৰ্বল লাগি আছে গাটো খুব বেয়া লাগিছে শিশুটি মন মাৰি আছে কাম খোৱা বোৱা কৰা নাই চ' যদি খুব গাটো বেয়া কৰিছে কিন্তু অন্য বেলেগ অসুবিধা হয়তো একো নাথাকিবও পাৰে তেনেস্থলতো মই ভাবোঁ যে আমি শিশুটিক লগে লগে টেষ্ট কৰাটো ভাল আৰু বাকী যোনবিলাক নৰ্মেল যোনবিলাক চিমটমছ ফ্লুৰ নিচিনা যোনবিলাক চিমটমছ সেইবিলাক হ'লেতো আমি কৰিবই লাগে গতিকে এটাই কথা যে যিকোনো কাৰণত যদি গাটো বেয়া হৈছে সেইটো কি হৈছে কথা নাই আমি লগে লগে এই টেষ্টটো কৰি চোৱাটো ভাল যাতে আমি কথাটো গম পাওঁ যে বেমাৰটো আছেনে নাই আৰু বেমাৰটো হ'লে তাৰ সেইমতে আমি যাতে ব্যৱস্থাটো ল'ব পাৰোঁ দেখা যায় যিহেতু চহৰ অঞ্চলটো দেখা যায় গাঁও অঞ্চলটো দেখা যায় যথেষ্ট লোক কিন্তু অকণমান যদি জ্বৰো হয় বা শিশুটোৰ যদি কিবা এটা সৰু সমস্যা যদি দেখা দিয়ে কিন্তু তেওঁলোকে ডাক্তৰৰ ওচৰলৈ আহিবলৈ বা তেওঁলোকৰ উদ্যত নহয় কিন্তু তেওঁলোকক কি ক'ব নহয় এটা কথা যে বেমাৰটোৰ কথা আমি সোনকালতে গম পালে এটা কথা ভাল যে শিশুৰ ক্ষেত্ৰত মই অলপ অলপতে ক'লোঁ যে হ'লেও বেমাৰটো খুব ছিৰিয়াছ অৱস্থালৈ নাযায় কিন্তু শিশুৰ পৰা কি হ'ব যে অন্য মানুহৰ ডাঙৰলৈ এই বেমাৰটো যাব গতিকে আমাৰ ঘৰত ককা আইতা থাকে বা ডাঙৰ মানুহবোৰ থাকে যোনবিলাক বয়সত হয়তো বেছি তেনেকুৱা মানুহৰ এই বেমাৰটো হ'লে এই বেমাৰটো চিৰিয়াছ হ'ব গতিকে তেনেকুৱা মানুহৰ পৰা যাতে আমি শিশুক দূৰত ৰাখিব পাৰোঁ বা এই বেমাৰটো আমি বেলেগলৈ নোযোৱাৰ পৰা নোযোৱাকৈ ৰাখিব পাৰোঁ সেই কাৰণতে আমি বেমাৰটো যে শিশুৰ হৈছে বা যিকোনো মানুহৰ হৈছে সেই কথাটো গম পোৱাটো খুব জৰুৰী আৰু সেইকাৰণে টেষ্ট কৰাটো খুব সোনকালে টেষ্ট কৰাটো খুব জৰুৰী এই মুহূৰ্তত যদি আপোনাক মই সোধোঁ যে আমি ৰাজ্যৰ যিখিনি কভিড ৰোগী আমি সেই স্পষ্ট ছবিখন আমি দাঙি ধৰি আছোঁ কিন্তু শিশুৰ ক্ষেত্ৰত আমি কিমান বৃদ্ধি পাইছে বা কেনেকুৱা ধৰণৰ সাৰ এইটো কথাটো আপুনি কেনেধৰণৰ মই মই যেনেকৈ অলপ আগতে ক'লোঁ যে প্ৰথম ঢৌটোত আমি দেখা পাইছিলোঁ দুই শতাংশ শিশুৰহে বেমাৰটো বেমাৰটো হৈছিলে কিন্তু এতিয়া সেইটো অলমষ্ট চাৰি পাঁচ গুণ বাঢ়ি গৈছে যে অলমষ্ট এঘাৰ শতাংশ শিশুৰ আমি বেমাৰটো হোৱাটো দেখা পাইছোঁ গতিকে যথেষ্ট পৰিমাণে বৃদ্ধি হৈছে আমি যোনটো সংক্ৰমণৰ হাৰ যিহেতু এইবাৰ আমি গম পাইছোঁ যে আগতে আমাৰ ড্ৰপলেট হৈ পেলাই ইনফেকশ্যন হৈছিলে এইবাৰ গম পোৱা গৈছে যে ড্ৰপলেট নহয় বতাহতো বীজাণুটো আহিছে ইয়াৰ ওপৰত ইনফেকশ্যনো হৈছে আৰু যাৰ ফলত মই ভাবোঁ যে সংক্ৰমণৰ হাৰটো ডাঙৰ মানুহ বা সৰু শিশুৰ ক্ষেত্ৰতে হওক বেছিকৈ বৃদ্ধি পাইছে কিছু সময় পূৰ্বে দিল্লীৰ যিগৰাকী মুখ্যমন্ত্ৰী আছে কেজৰিৱাল কেজৰিৱাল ডাঙলে এটা টুইট কৰিছে যে ছিংগাপুৰত আহিছে তৃতীয় ঢৌ ছিংগাপুৰৰ পৰা অতি সোনকালে হয়তো ভাৰত ভাৰতলৈও সংক্ৰমণ হ'ব পাৰে আৰু সেই তৃতীয় ঢৌ যিটো আহিছে কৰণাৰ যিটো তৃতীয় ঢৌ এই তৃতীয় ঢৌতে কিন্তু এইবাৰ শিশুৰ কাৰণে বেছি মাৰাত্মক বুলি ক'বলৈ তেখেতে গৈছে সকলোকে ভেকচিন লোৱাৰ কথাত কৈছে আপুনি কি ক'ব মই তেওঁৰ লগত মানি কথাটো মানে মানি ল'ম মই এটা কাৰণে যে এতিয়া আমি দেখা পাইছোঁ যে আমি ডাঙৰ মানুহৰ যথেষ্ট পৰিমাণে এই ইনফেকশ্যনটো হৈছে ইনফেকশ্যনটো হ'লেই আমি ইয়াৰ পৰা এটা প্ৰটেক্টিভ ইমিউনিটি পাওঁ মানে এই বস্তুটো প্ৰায় আমাৰ বেমাৰটো নহ'বৰ কাৰণে এটা ক্ষমতা শৰীৰৰ আহে গতিকে সেইটো প্ৰটেক্টিভ ইমিউনিটি বুলি কোৱা যায় গতিকে বহুত ডাঙৰ মানুহৰ বেমাৰটো হৈছে দুই নম্বৰতে আমি ওঠৰ বছৰ ওপৰৰ মানুহবিলাকক আমি ভেকচিনেশ্যন দিছোঁ গতিকে কি হৈছে যে ওঠৰ বছৰৰ যোনবিলাক ওপৰৰ মানুহ তেওঁলোকৰ বেমাৰটোৰ ফলতেই হওক বা ভেকচিনেশ্যনৰ ফলতেই হওক যদি তৃতীয় ঢৌটো আহে তেওঁলোক বাছি থাকিব বা তেওঁলোকৰ এই বেমাৰটো কমকৈ হ'ব কিন্তু শিশুসকলক যিহেতু আমি ভেকচিনো দিয়া নাই আৰু তেওঁলোক এটা প্ৰটেক্টেড এনভাইৰণমেণ্টত আছিলে গতিকে এতিয়া মানে আমাৰ সমাজত তেওঁলোকে বাচি ৰৈছে যাৰ ক্ষেত্ৰত এই বেমাৰটো বেছিকৈ হয়তো হোৱাৰ এটা চান্স থাকিব কিন্তু এইটো এটা ষ্টেটিষ্টিকছ আমি আমি এটা আশা মানে এটা মানে হেৰি কৰা হৈছে যে যে হয়তো বেমাৰটো শিশুৰ ক্ষেত্ৰত এইবাৰ তিনি তৃতীয় ঢৌত হয়তো এইটো বেমাৰটো বেছিকৈ হ'ব কিন্তু সেইটো এটা কনফাৰ্ম বস্তু নহয় কিন্তু হোৱাৰ এটা চান্স থাকিব যে হয়তো শিশুৰ ক্ষেত্ৰত এইবাৰ বেমাৰটো বেছিকৈ হ'ব আৰু সেইকাৰণে এইটো এটা এটা এক ৰকমে ভালো হৈছে যে আমি আগৰ পৰা গম পোৱাৰ কাৰণে আমি সাজু হ'ব পাৰিম যে শিশুৰ ক্ষেত্ৰত যদি আমি বেমাৰটো হয় আমি শিশুৰ কাৰণে যাতে বিচনা বেছিকৈ ৰাখিব পাৰোঁ শিশুৰ কাৰণে বেলেগকৈ আই চি ইউ ৰেডি কৰিব পাৰোঁ গতিকে এই গোটেই কথাবিলাক কাৰণে ৰেডি হ'বৰ কাৰণে আমি মানে যাতে বেমাৰটো যদি বেছিকৈ হয় তাক ভালকৈ ঠিক কৰি ৰাখিবৰ কাৰণে সক্ষম হ'ব পাৰিম ভেকচিনেটৰ যিটো ভেকচিনেশ্যনৰ কথা কৈছে ওঠৰ বছৰৰ ওপৰৰ লোকক ভেকচিনেশ্যন দি থকা হৈছে ভেকচিনেশ্যনৰ ক্ষেত্ৰত শিশুসকল যদি ভেকচিনেশ্যন দিয়া যায় এতিয়ালৈকে চৰকাৰে লোৱা নাই সিদ্ধান্তটো ল'ব চাগৈ অতি শীঘ্ৰে আমি সেইটো আমি জানিব পাৰিছোঁ কিন্তু কথাটো ভেকচিনেটৰ ক্ষেত্ৰত কিবা পাৰ্শ্বক্ৰিয়া এনেকুৱা ধৰণৰ কিবা হ'ব পাৰে নাই যদি ভেকচিন লোৱা যায় শিশুসকলক ভেকচিনৰ ছেফটিটো আমি যেনেকৈ ডাঙৰ মানুহৰ ক্ষেত্ৰত প্ৰথমে খুব সন্দেহজনে চকুৰে চাইছিলোঁ যে ভেকচিনটো আমি ল'লে কিবাও হ'ব নেকি বা তাৰ চেফটিৰ ওপৰত আমাৰ সন্দেহ আছিলে কিন্তু এতিয়া আমি দেখা পাইছোঁ যে নাই ভেকচিনটো ছেফ আমি ডাঙৰে ভালকৈ লৈছোঁ কোনো অসুবিধা হোৱা নাই আৰু এইটো এতিয়া গৰ্ভৱতী মহিলাকো আনকি ভেকচিনটো দিবলৈ ৰেক'মেণ্ড কৰিছে গতিকে শিশুৰ ক্ষেত্ৰতো মই ভাবোঁ যে ভেকচিনটো ছেফেই হ'ব আৰু অলৰেডি ইউ কেৰ নিচিনা বা ইউ এছৰ নিচিনা দেশে অলৰেডি এইটো এটা তেওঁলোকে এটা ডিচিশ্যন লৈছেই যে শিশুসকলকো তেওঁলোকে হয়তো আগষ্ট মাহৰ পৰা ভেকচিনেশ্যনটো দিব গতিকে মই ভাবোঁ যে ভাৰতবৰ্ষৰ ক্ষেত্ৰতো এইটো পলম নহ'ব চাগে আৰু খুব শীঘ্ৰেই আমি শিশুকো আমি ভেকচিনটো দিব পাৰিম আৰু ভেকচিনটো দিলেহে আমি বেমাৰটো দূৰত ৰাখিব পাৰিম কিন্তু আৰু এটা কথা দেখা যায় যে যিসকল আমাৰ ওঠৰ বছৰ ওপৰৰ যিসকল লোক তেওঁলোকে ভেকচিন লৈছে কিন্তু ভেকচিন লোৱাৰ পিছত তেওঁলোকৰ পিছদিনাৰ পৰা কিন্তু ধৰি লওক জ্বৰ কাৰোবাৰ গাৰ বিষয় উঠিব পৰা নাই বিচনাৰ পৰা এনেকুৱা ধৰণৰ পাৰ্শ্বক্য কিছুমান হোৱা দেখিবলৈ পোৱা গৈছে যদি শিশুক দিয়া যায় শিশুসকলে তেনেদৰে যদি জ্বৰ হয় গাৰ বিষ হয় তেওঁলোকে নিজে সহ্য কৰপ অৱস্থাত থাকিব নিশ্চয় থাকিব এতিয়া আমাৰ যিকোনো ধৰণৰ ভেকচিন যেতিয়া আমি শিশুক দিওঁ সেইটো আমি ডি পি টি বুলি যোনটো আমি সাধাৰণতে দিয়া ভেকচিন থাকে তে সেইটো দিলেও শিশুৰ কি হয় প্ৰথম এদিন বা দুদিন তেওঁলোকৰ গাত জ্বৰ থাকে অলপমান গাটো বেয়া লাগে গতিকে সেইটো যিকোনো ভেকচিনৰ সেই ৰিয়েকশ্যনটো থাকিবই কাৰণ ভেকচিনটোত আমি কি কৰোঁ আমি ভেকচিনটোত এই বীজাণুটো যোনটো ক'ভিডৰ বীজাণু সেইটো আইদাৰ মৃত অৱস্থাত আমি ভেকচিনটো শিশু মানে শৰীৰলৈ দিওঁ বা নহ'লেও সেই ভেকচিনটোৰ এটা পাৰ্ট চৰি এটা ভাইৰাছটোৰ এটা পাৰ্ট ভাইৰাছটোৰ যিকোনো এটা অংগ আমি আমি মানুহ এজনলৈ দিওঁ গতিকে সেই ভেকচিনটো ডেড ভাইৰাছটোৱেই হওক বা তাৰ এটা পাৰ্টেই হওক সেইটো এটা শৰীৰত এটা ক্ৰিয়া কৰিবই গতিকে সেইটোৰ ফলত আমাৰ যোনটো অলপমান জ্বৰ চৰ হয় সেইটো হোৱাটো স্বাভাৱিক কিন্তু সেইটো খুব এটা একো মানে চিৰিয়াছ কথা নহয়